আলোচনা কৰি আছো আমি অসমৰ ৰাজনীতিৰ জিএমচি নিৰ্বাচনৰ আৰু আন কেতবোৰ প্ৰসংগ ওলাই আছে দল এৰা দল নেৰা এইসমূহ কথাটো আছে আৰু ৰাজনৈতিক নেতাসকলৰ ভাষ্য আপোনালোকে শুনি আছে আজি মুখ্যমন্ত্ৰীয়ে জিএমচি নিৰ্বাচনৰ প্ৰচাৰ অভিযানত এটা বক্তব্য আগবঢ়ালে সকলোৰে সন্মুখত যে আম আদমি পাৰ্টি বা অসম জাতীয় পৰিষদ এইবোৰ ৰাতাৰাতিৰ ভিতৰতে জন্ম হোৱা পাৰ্টি এলোকক ভোট দিলে কি কৰিব পাৰিব বিৰোধীত থাকি তেওঁলোকে হয়তো কোন দলত যোগদান কৰিব তাকে গুণা কথা চলিব কৰিব তেওঁলোকক ভোট দিয়াতকৈ পইতা ভাত খাই শুই থকাই ভাল মুখ্যমন্ত্ৰীৰ এই বক্তব্য শুনাই ল'ব বিচাৰিছোঁ কি ক'লে মুখ্যমন্ত্ৰী আজি আমি কিছু তাৰে অংশ আগবঢ়াই লৈছোঁ মই ৰাইজক অনুৰোধ কৰিম যে ৰাইজ ভোটৰ কোনো অপব্যয় নকৰিব এনে য'ত ত'ত ভোট যি পাৰ্টিৰ কোনো নাম আৰু নিচানো ক'তো অসমত নাই তেনেকুৱা পাৰ্টিক ভোট দি আমাৰ ভোটকেইটা ক্ষতি কৰাতকৈ পণ্টা ভাত খাই ঘৰত বহি থকা বেছি ভাল ভোটৰ দিনা হয়নে নহয় হয়নে এই পাৰ্টি জিকিলো জিকাৰ পিছত কয় বোলে এটাই জিকিলো ষাঠিটা ৱাৰ্ডৰ ভিতৰত এজনে জিকি গদা ঘূৰাব পাৰিব নেকি কওকচোন পাৰিব নেকি কওকচোন লাষ্টত কি ক'ব মইতো বিৰোধী গতিকে মোক ভোট দিয়াৰ আগতে আপোনালোকে চিন্তা কৰিব লাগিছিল অ এতিয়া চিন্তা আমিহে কৰিব লাগিব এটা কোনোবাই কৈছে পানী আনিম কোনোবাই কৈছে লাইট আনিম কোনোবাই কৈছে ৰাস্তা আনিম মই গালত চিকুটি আছো আৰে মুখ্যমন্ত্ৰী মইনে হলো হয়নে মুখ্যমন্ত্ৰী কোনোবা প্ৰধানমন্ত্ৰী কোনোবা আৰু দিম বুলি কৈ আছে বেলেগে তাৰে ঘৰৰ মালিক থাকোঁতে গাড়ী গাঁৱৰ মানুহে বেছি বুজি পাব ভাড়া ঘৰৰ মালিকে যদি কৈ দিয়ে ময়ে মালিক কেনেকৈ হ'ব আপোনালোকে চিন্তা কৰক জুলু আহমেদ ডাঙৰীয়া পোনপটীয়াভাৱে আপোনালোককে আঙুলি আহিছে কিন্তু এটা কথা মই একেবাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা ভাষ্যত মোৰ অবজেকশ্যন আছে তেখেতে যিটো কৈছে যে চৰকাৰ আমাৰ মুখ্যমন্ত্ৰী আমাৰ কোনোবাই কৈছে ৰাস্তা দিম বুলি এটা কথা একেবাৰে আজি অসমৰ ৰাইজে এই চৰ জৰিয়তে জনাটো দৰকাৰ যিটো কাউঞ্চিলাৰৰ যিটো ফাণ্ড যিটো পুঁজি সেইটো কিন্তু চৰকাৰৰ লগত কোনো সংযোগ নাই দেই কাউঞ্চিলাৰৰ যিটো পুঁজি যেনেকুৱা বি টি এ ডিত কওক আপুনি কাৰ্বিত কওক তেনেকুৱা যিবোৰ পৰিষদীয় নিৰ্বাচনৰ সেই ফাণ্ডবোৰ সুকীয়া ঠিক তেনেকৈ এই কাউঞ্চিলাৰৰ যিটো ফাণ্ড থাকিব এই ৱাৰ্ড ডেভেলপমেণ্টৰ ক্ষেত্ৰত তাত চৰকাৰৰ কিন্তু কোনো ধৰণৰ হস্তক্ষেপ নাই আৰু আগতেও আছিলে এইটো মই কোৱা কথা নহয় চৰকাৰ নহয় এইটো সুকীয়া সেইটোৰ লগত আপুনি চাব জয়ন্তদাই জয়ন্তদাস ডাঙৰীয়ে গম পাব নিৰ্বাচনৰ ঠিক আগে আগে দেই এইটো নিৰ্বাচনৰ ঠিক আগে আগে ইতিমধ্যে 375টা ৰাস্তাৰ কাৰণে অলৰেডি মানে টেণ্ডাৰো হৈছে চব হৈ গ'ল মাত্ৰ ইলেকশ্যনটো অহা কাৰণে বন্ধ হৈ গ'ল তেখেতে সেইটো কোৱা নাই তেখেতে কি কৈছে যে কোনোবাই কৈছে ৰাস্তা বনাম কোনোবাই কৈছে ষ্ট্ৰীট লাইট লগাম কোনোবাই এইবিলাক ৱাৰ্ডৰ ডেভেলপমেণ্টৰ কাম ৱাৰ্ড কাউঞ্চিলাৰবিলাকে গৰাকীয়ে কৰে আৰু সেইটো চৰকাৰৰ পৰা ফাণ্ডটো ৰিলিজ হয় কিন্তু যে অমুকত যদি জাতীয় পৰিষদৰ কাউঞ্চিলাৰ দেখিছে আমি তাত কাম নকৰিম বুলি সেইটো কিন্তু ভুল কথা মানে কাউঞ্চিলাৰ জৰে নহওক জাতীয় পৰিষদৰে হওক কংগ্ৰেছৰে হওক বা আম আদমি পাৰ্টিৰে হওক ষাঠিটাৰ ক্ষেত্ৰত একেই হ'ব লাগিব মানে এতিয়া যিহেতু 10 কোটিকৈ দিম বুলি কৈছে প্ৰতিগৰাকী কাউঞ্চিলাৰ দিব লাগিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে বিধানসভাতো এটা কথা কৈছিলে যে বিধায়কসকলৰ যিটো পুঁজি মই সকলোকে সমানে লৈ চলিম গতিকে এইটোতো একেটাই চৰকাৰে ৰিলিজ কৰিব কিন্তু কাউঞ্চিলাৰ গৰাকী কোন হৈছে কিন্তু তাত কামত হস্তক্ষেপ কৰিব নোৱাৰে এইটো একদম মই স্পষ্ট কৰি দিছোঁ মই মানে মুখ্যমন্ত্ৰীয়ে এই যিখিনি বক্তব্য আগবঢ়ালে তাৰ পৰা আমাৰ অনুমান হৈছে যে তেওঁ এইটোৱে ক'ব বিচাৰিছে যদি বিৰোধীৰ কোনোবা জিকে তেনেহ'লে আমি টকা নিদিওঁ 10 কোটি টকা নাপায় ঠিক আপুনি সেইটোৱে ক'ব বিচাৰিছে মই সেইটোৱে ক'ব বিচাৰিছোঁ তেওঁ তেনেধৰণৰ ইংগিতে যেন প্ৰদান কৰিছে কিন্তু সেইটো নহয় নহয় আইনখনে সেইটো কথা কৈ থকা নাই জ্ঞানেন্দ্ৰ বৰবন্দাঙৰীয়া আইনখনে সেইটো কথা নিৰ্বাচনৰ সময়ত এনেকুৱা কথা বতৰাবিলাক আহে এইটো অস্বাভাৱিক নহয় আইনখনে কি আৰু নাই এটা কথা সকলোৱে সমান সকলো বিধায়ক যেনেকৈ সমান সকলোৱে যেনেকৈ বিধায়ক পুঁজি সমান ইয়াতো তেনেকুৱাকে হ'ব দল মত নিৰ্বিশেষে ৰিগাৰ্ডলেছ পাৰ্টি লাইন কিন্তু ৰাজনীতিত যেতিয়া আপোনাৰ নিৰ্বাচন আহি আছে তেনেকুৱা এনেকুৱা কথা বতৰা ওলায় আৰু এটা কথা হয় যে ৰাজ্য চৰকাৰখনৰ সহযোগিতাটো অত্যন্ত বাঞ্ছনীয় বা সহযোগিতা লাগিবই ডেভেলপমেণ্টৰ কাৰণে আৰু বিশেষকৈ গুৱাহাটী হৈছে অসমৰ অগ্নিগড় অসমে জাতিসত্তাৰ অগ্নিগড় হৈছে গুৱাহাটী আৰু সেইকাৰণে গুৱাহাটী নিৰ্বাচনৰ এক গুৰুত্বপূৰ্ণ ভূমিকা এইকাৰণে আছে আৰু গুৱাহাটীয়ে আজি যি মেছেজ দিব সেই মেছেজ কাইলৈ অসমত প্ৰতিফলিত হ'ব আৰু সেইকাৰণে দেখিব আজি বিজেপিয়ে অত্যন্ত চিৰিয়াছলি লৈ আপোনাৰ ঘৰে ঘৰে গাঁৱে বুথে বুথে সোমাই গৈছে
কিন্তু তার তুলনাত বিরোধী যেন বহুত পরিমাণে নিষ্প্রভ হয়ে পড়েছে তেনেকুৱা এক দৃশ্য দেখা গৈছে হয় মুখ্যমন্ত্রী ডাঙরিয়া আজি সিরিয়াসলি বুঠে বুঠে মিটিং কৰিছে এয়া বিজেপির সিরিয়াসনেসটো দেখাইছে হয় রাজনীতিত কেতিয়াবা কবনলগিয়া তেনেকুৱা ধৰণৰ প্ৰাসংগিকতা আহি পৰে রাজনীতিত হেতু অস্বাভাবিক নহয় কিন্তু হয় এবিলাক বৰজনীয় হলে ভাল কিন্তু সামগ্ৰিকভাৱে দেখা গৈছে গুৱাহাটীৰ যে নিৰ্বাচন এই নিৰ্বাচন আৰু গুৱাহাটীৰ যে উন্নয়ন এই উন্নয়নৰ বহুত কথা কিন্তু ৰাজ্য চৰকাৰৰ লগত সম্পৰ্ক আছে পানী যোগান আঁচনিৰ কথাই কওক বা ৰাস্তা ঘাটৰ কথাই কওক বা গুৱাহাটী ডেভেলপমেণ্টৰ কথাই কওক তাত ৰাজ্য চৰকাৰৰ কিন্তু সহযোগিতা সক্ৰিয় অংশগ্ৰহণ অত্যন্ত বাঞ্ছনীয় আৰু গুৰুত্বপূৰ্ণ হয় জন্ত কুমাৰ দাসঙ্গৰিয়া মই কেতিয়া খুলিব বিচাৰিছো সক এতিয়া সমগ্ৰ দক্ষিণ পূব এছিয়াৰ দুৱাৰমুখ হিচাপে মান্যতা পাইছে গুৱাহাটী মুখ্যমন্ত্ৰীৰ কথাটো সেইখিনি আমি শুনিবলৈ পাই আছো আপোনাৰ মুখতো আমি শুনিবলৈ পাই আছো তাৰ মাজত যদি তেওঁ কয় যে বিৰোধী কোনোবা এজন জিকিলে তেওঁ জানো ৰাস্তা ঘাটৰ কাম কৰিব পাৰিব এনেধৰণৰ বক্তব্যসমূহে অলপ মানুহৰ মনত কিছু প্ৰশ্নৰ অৱতাৰণা কৰে স্পষ্টভাৱে কথাটো সুন্দৰ কথা এটা চাওক যে কংগ্ৰেছ দলৰ সেইদিনাখন তেওঁলোকে ঘোষণা পত্ৰত কি বুলি কৈছে যে তেওঁলোকে ছমাহৰ ভিতৰত খোৱা পানীৰ ব্যৱস্থা সমাধান কৰি দিব আপোনালোকৰ এই পপুলাৰ চেনেলটোত মই কুৱেশ্যন কৰিছোঁ ক'ৰ পৰা কৰিব মাননীয় মুখ্যমন্ত্ৰী মহোদয় সেইটোৱে কৈছে ক'ৰ পৰা কৰিব কেন্দ্ৰত তেওঁলোকৰ চৰকাৰ আছে নেকি ৰাজ্যত তেওঁলোকৰ চৰকাৰ আছে নেকি আবণ্টন কৰিব ধন ক'ৰ পৰা কেন্দ্ৰ বা ৰাজ্য চৰকাৰে আৰু সেই কেন্দ্ৰ বা ৰাজ্য চৰকাৰ এটা আমাৰ আছে মানে তেওঁলোকৰ হ'লে আপোনাক নিদিয়ে মানে দিয়া নিদিয়াৰ কথা অহা নাই মই দিয়া নিদিয়াৰ কথা অহাই নাই আজি চাওক দিয়া নিদিয়াৰ কথাটো ইয়াত অহাই নাই য'ত তেওঁলোকে এটা মিছা প্ৰতিশ্ৰুতি দিছে ৰাইজক যে ছয় মাহৰ ভিতৰত তেওঁলোক পোন্ধৰ বছৰত আগৰ কথাটো নকয় ষাঠি বছৰৰ কথা নকওঁ পোন্ধৰ বছৰ কণ্টিনিউ যেতিয়া তেওঁলোক চৰকাৰ আছিল সেইখিনি সময়ত তেওঁলোকৰ গুৱাহাটীৰ উন্নয়নৰ কথা মনত পৰা নাছিল নেকি যিটো সময়ত এতিয়া গুৱাহাটীৰ উন্নয়ন ৰাইজে স্বচক্ষে দেখি আছে ফ্লাইঅভাৰৰ পৰা আৰম্ভ কৰি এই অৰুণোদয় আঁচনিলৈ স্বচক্ষে ৰাইজে যেতিয়া দেখি আছে আৰু সেইখিনি সময়ত তেওঁলোকে যে মিছা প্ৰতিশ্ৰুতি দিছে সেই কথাটোৰ ওপৰত ভিত্তি কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে টকা কোনে দিব মই অৰ্থাৎ মুখ্যমন্ত্ৰী মহোদয় মানে চৰকাৰ চৰকাৰ আৱ আৰু এটা কথা যে জি এম চি মই কৈ লওঁ সেই কৈ লওঁ মই কথা কৈ লওঁ মই কৈ লওঁ পাব কিয় নাপাব কাৰণ সেয়া প্ৰাৰ্থীৰ ভিত্তিত নহয় ৰাইজৰ অঞ্চল উন্নয়ন ভিত্তিত সেই হিচাপে প্ৰাৰ্থীগৰাকীটো ক'ব পাৰে যে এই ৰাস্তাটো মই বনাই দিম ভাষ্যটো মিল নাই কথাটো তেখেতে কি কৈছে যে কোনোবাই কৈছে ৰাস্তা দিম কোনোবাই কৈছে আইন দিম আৰে মই চৰকাৰ মই পুঁজি ৰিলিজ কৰিম কথাটো মিল নাই একদম সুন্দৰ মিল এটা আছে এতিয়া কথা হ'ল যে আমাৰ কেন্দ্ৰৰ ৰাজ্যত দুখনকৈ চৰকাৰ আমাৰ আছে আমি ইতিমধ্যে তাৰমানে ৰাইজৰ আশীৰ্বাদ বা ভোটত গোটেই হাতীটোৰ গাটো পাৰ হ'ল কেনেকৈ পাৰ হ'ল লোকসভাৰ আমাৰ কেন্দ্ৰ চৰকাৰখনত ভোট দিলে আমাক ৰাইজে বিধানসভাৰ আমাক ৰাইজে ভোট দিলে এতিয়া এইটো যিটো তলৰ একেবাৰে পৌৰসভা যিমান আছে তাৰ 80খনৰ 78খনত আমাক দিলে পৌৰ নিগম গুৱাহাটীখন থাকিল গুৱাহাটীৰ ইতিমধ্যে কাম আমাৰ চৰকাৰে অতি তৎপৰতাৰে অতি ততাতৈয়াকৈ কাম কৰিয়ে আছে সেইখিনি সময়ত ভোটাৰ ৰাইজৰ উপলক্ষে তেওঁলোকক কথাটো কৈছে যে আপোনালোকে বিচাৰ কৰক যে যদি ভোটটোক আপোনালোকে বিৰোধীক দিয়ে তেতিয়া আপোনালোকৰ ভোটটো নষ্ট হ'ব কাৰণ আমি এতিয়া দায়িত্ব লৈছোঁ আৰু এটা কথা পেৰেলেল কৈ লওঁ এইটো বিতৰ্কৰ কথা নহয় আজি জি এম চি ধৰক জি এম চিৰ যিমানখিনি টেক্স কালেকশ্যন কৰে ট্ৰেড লাইচেঞ্চ হওক ঘৰৰ টেক্স হওক সেই যিখিনি কালেকশ্যন কৰে সেইখিনি দি জি এম চিৰ যি মানুহখিনি আছে মানুহখিনিকে দিব মানে যোৰাটা বুলি নামাৰে নমৰে তেওঁ কেৱল চৰকাৰমুখী হ'বই লাগিব চৰকাৰৰ পৰা আৱণ্টিত ধনৰ দ্বাৰাহে গুৱাহাটীৰ বিউটিফিকেশ্যনৰ পৰা আৰম্ভ কৰি বিজেপিৰ উপসভাপতি হিচাপে যেতিয়া প্ৰচাৰ কৰিম নিশ্চিতভাৱে ৰাইজক ক'ম যে আপোনালোকে ভোটটো ইতিমধ্যে দুটা স্থানত দি আমাক ক্ষমতাত বহুৱাই বাকীখিনি আমাক দিয়ক যাতে আমি সুন্দৰভাৱে ওপৰৰ পৰা তললৈ যিটো আমাৰ ক্ষমতাৰ যি তিনি তলপীয়া চৰকাৰ কেন্দ্ৰ ৰাজ্য আৰু একদম নিম্ন এতিয়া সেই কথাখিনি ৰাইজে বিচাৰিব আপোনালোকে ক'ব কিন্তু আমাৰ কথাটো আপোনালোকে ক'ব কিন্তু ভৰসাটো ৰাইজে কৰিব লাগিব
ভরকাটো কৰিব লাগিব আৰু কথা হল যে সাও হেতু ক ৰাইজে কাৰ কাৰ ওপৰত ভৰকা হেতু কব বিচাৰিছে পুনপতে কথাটো হল মুখ্যমন্ত্ৰীৰ কথাখিনি যে কাৰ ওপৰত ভৰকা কৰিব কাক ভৰকা কৰিলে ৰাজ্য উন্নয়ন হৰি মুখ্যমন্ত্ৰী ৰাজ্য পাছে ৰাজ মই আমি হে রাজ্য মুখ্যমন্ত্রী আহ্বানক আমি আদরণী জনাইছো আমি দুদিন 10 কোটি টুকলো আমি প্রচার করব পারো না নোয়ারো যে আমি জয়লাভ করার পর 10 কোটি আমার ফান হবে আমি এখানে পারে নিশ্চয় পারে কারণ হে মুখ্যমন্ত্রী মহোদয় কল্পনা করি মুখ্যমন্ত্রী মহোদয় আমি তাহলে বলে কল্পনা করি প্রচার করি কি যে এটা বলে কল্পনা করি এটা বলে বলে কল্পনা করি 10 কোটি যে পাবো এটা এমনকি কমিটি কাম করি মই কম যেতে ব্রিজ বনাম ইয়া 10 কোটি টাকা তো বহুত টাকা ইয়াতে ব্রিজ বনাম ইয়াতে স্টেডিয়াম বনাম ইয়াতে ফুটবল খেল ফেল এটা প্রথম রাস্তার গানে দিছে জান পারমিশন দিলে 10 কোটি তো যিমান বহুত ৰাস্তা আছে প্ৰত্যেকটো ৱাৰ্ডত ৰাস্তাৰ বাণিজ্যিক বিৰতিলৈ যাম মই বাণিজ্যিক বিৰতিলৈ যাম মুখ্যমন্ত্ৰী আৰু এটা বক্তব্য প্ৰদান কৰিছে অৰবিন্দ কেজৰিৱালত কৈতে এশ গুণ বেছি কাম কৰিছে আৰু ভাল কাম কৰিছে মুখ্যমন্ত্ৰী সেই বক্তব্য শুনাম।